গধূলি গধূলি প্ৰায় ওলাই যায় খোজকাঢ়িবলৈ বুলি। মাছ চাবলৈ কেতিয়াবা মাছ চাই লৈ আহে, ওলাই যায়। সেই আজিও সেই গধূলি লগে লগে মোক কৈছে, মোৰ ভোক লাগিছে, ভাত কেইটামান সোনকালে বনাই দিয়া। মই বনাই দিছোঁ সোনকালে, সেই ভাতকেইটা আমি গোটেইখনে লগতে সোনকালে আজি খাওঁ বুলি বহিছোঁ। তেওঁ ভাতকেইটা খাব নোৱাৰিলে, মই চাই আছোঁ ভাত খোৱা। আৰু গুৱাহাটীৰ পৰা অহা দিন ধৰি তেওঁ ভাত খাব পৰা নাই। কিবা এটা যে সংশয় আছে সেইটো মই সম্পূৰ্ণ গম পাওঁ, কিন্তু তেওঁ মোক দেখাই নিদিয়ে কেতিয়াও। মই ভাতকেইটা বোলে আৰু খাব নোৱাৰোঁ, বোলে মই আহি খাম, তুমি ঢাকি থৈ দিয়া। নাই, মই ঢাকি থৈ দিছোঁ, আমি ভাত খাই এটাই নহ'লে তেওঁ ওলাই গ'লগৈ। চব ভাত খাই ভাগে ভাগে শুলে, মোৰ বিচনাতে মোবাইলটো চাইছোঁ, আনুকালে নিচিনাকে আহিব বুলি ভাবি মই মোবাইলটো চাইছোঁ, নাই অহা। মই অকণমান চিলমিলকৈ টোপনি আহিছোঁ, পটককৈ চক খাইছোঁ, মই চক খাই চাইছোঁ বিচনাত মানুহ নাই। তাৰপৰা ইখন বিচনাত শুই থাকিলেনি বুলি চাইছোঁ, তাতো মানুহ নাই। তাৰ ল'ৰাটো ইয়াত শুই আছিলে, মই ইয়ালৈ ফোন লগাইছোঁ, নন মানুহ দেউতা এতিয়ালৈকে অহা নাই। সি উঠিলে, উঠি ফোন বনালে, বৰতাকৰ পুতেকলৈ ফোন কৰিলে, দেচোন দাদা আমাৰ দেউতা এতিয়ালৈকে অহা নাই। সি আহিলে, মই ক'লো ঘৰ নিজৰ বৰতাকো আছিলে, বৰতাকো জগাই থাকে যা। সেই বৰতাকো আনি তিনিওটা ওলাই গৈছে। মই বোলো পোহৰ চোহৰ পথাৰৰ ফালে পাৰ নেকি চাই যাবি। তাৰপৰা মই ভিতৰত গৈ চাইছোগৈ, আনুকালে দা খোল লৈ যায়। আজি দা চা একো নিয়া নাই, দিলে থাকোঁতে মোক মানুহে ফোন কৰি কয় তাক ভালকৈ থাকিবলৈ কবি, তাক কাৰণে মানুহ মাৰিম বুলি কৈছে। মই গুৱাহাটীত থাকোঁতে তেওঁক কোৱা নাই সেইবোৰ কথা। গুৱাহাটীৰ পৰা অহাৰ পিছত কৈছোঁ যে তোমাৰ ওপৰত মানুহে এনেকৈ প্ৰতিশোধ লৈ আছে, তুমি ভালদৰে থাকিবা ওলাই না। সেই কোনে মোক কি কৰিব, মইতো একো বেয়া কাম কৰা নাই, দুদিনমান মানুহে খং খাব ভাল হৈ যাব এনেকৈ বুলি কয়। মোৰ বুকুখনত কপনিটো সেইদিনাৰ পৰা আছে, যেতিয়াৰ পৰা মানুহে মোক ফোন কৰি কয়, সেইদিনাৰ পৰা মই ভালকৈ খাব নোৱাৰোঁ, শুব নোৱাৰোঁ। তেওঁ যদিও মোক আশ্বাস দিয়ে, মই অনুভৱ কৰোঁ তেওঁ যে কিবা এটা মনত ভয় আছে। সেইটো কাৰণেই হৈছে, তাৰ কাৰণেই হৈছে, তাৰ কাৰণেই ভাবুকিটো আহিছে তেওঁৰ কাৰণে, সেইটো কাৰণে মোক জনাইছে। তেওঁ মোক ডাইৰেক্ট মানুহজনে কোৱা নাই, তেওঁ বেলেগৰ আগত কৈছে, মোক বেলেগ মানুহ এজনেহে কৈছে। দুজনে ফোন কৰিছে, এজনে গোকামুখৰ পৰা ফোন কৰিছে, ঢকুৱাখানাৰ পৰা এজনে বোলে বেয়া বেয়াকৈ তেওঁ মাৰিম বুলি কৈছে বুলি কোৱা নাই, কিন্তু সুনীল ছাৰৰ বিষয়ে বোলে বেলেগ বেয়া বেয়াকৈ কৈছে দেই সেইবুলি কৈছে গোকামুখৰ মানুহগৰাকীয়ে। কিন্তু এই ইয়াৰ মানুহজনেহে কৈছে তাক আহিলে ভালকৈ থাকিবলৈ কবি, তাক মানুহ লগাই মৰাম বুলি কৈছে বোলে।